বানাক্রান্ত মহিলাই বাট আগুচি ধরিলে বিধায়কক। বান শিবিরত তিরপাল যোগান নধরাক লৈ উত্তপ্ত পরিবেশ। নিজৰ সমষ্টিৰ কচুয়া মাধৱপাৰাৰ বানাক্রান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ আহোঁতেই বিভিন্ন প্ৰশ্নই থকা সৰকা কৰে বিধায়ক শশীকান্ত দাসক। ইসলাম কাজী নামৰ ব্যক্তিজনে তিৰপাল আনি পৰিয়ালৰ লোকক বিতৰণ কৰাৰ অভিযোগ। অবশেষত বানাক্রান্ত লোকসকলক তিৰপাল যোগান ধৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান বিধায়কৰ। বানাক্রান্ত মহিলাই বাট আগুচি ধৰিলে বিধায়কক। বান শিবিৰত তিৰপাল যোগান নধৰাক লৈয়ে উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয়। নিজৰ সমষ্টি কচুয়া মাধৱপাৰাৰ বানাক্রান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ আহোঁতেই বিভিন্ন প্ৰশ্নই থকা সৰকা কৰে বিধায়ক শশীকান্ত দাসক। ইসলাম কাজী নামৰ ব্যক্তিজনে তিৰপাল আনি পৰিয়ালৰ লোকক বিতৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে। অবশেষত বানাক্রান্ত লোকসকলক তিৰপাল যোগান ধৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে বিধায়কগৰাকীয়ে। অতি সোনকালে মই তিৰপাল আপোনাক আৰু গৰুৰ খাদ্য লওঁ আৰু মানুহৰ খাদ্যখিনি কি হৈছে গাঁৱৰ পৰা কি দিছে এই বস্তুখিনি তাত তদাৰ কৰিম। তদাৰ কৰি এইখিনি বস্তু মই আহিছে নে আকৌ মই চাবলৈ আহিছোঁ। এইখিনি বস্তু আপোনালোকে সঠিকভাৱে পাইছে নে নাই মই আকৌ চাবলৈ আহিছোঁ। মানুহৰ খাদ্যখিনি কি হৈছে গাঁৱৰ পৰা কি দিছে এই বস্তুখিনি তাত প্ৰকাৰ কৰিম। তদাৰ কৰি এইখিনি বস্তু মই আহিছে নে আকৌ মই চাবলৈ আহিছো। মই আকৌ চাবলৈ আহিছো। এইটো অলপ চকু দিব। তিৰপালটো কি হৈছিলে বোলে? তিৰপালটো এটা পেণ্ডেলতে গৰু আৰু মানুহ আছে। সেই মানুহকেইটাই পোৱা নাই। যিকেইটা মানুহৰ গৰু নাই সেইকেইটা মানুহে পাই আছে। কোনে দিছে তিৰপালটো? আনিছিলে কোনে? কাজী কোন হয়নো?